আজি বিশ্বখনিকৰ বিশ্বকৰ্মা পূজা সমগ্র ৰাজ্যজুৰি বিশ্বখনিকৰক আৰাধনা উদ্যোগ কারখানা ব্যৱসায়িক প্ৰতিষ্ঠানৰ লগতে প্ৰতিঘৰতে আয়োজন কৰা হৈছে বিশ্বকৰ্মা পূজাৰ ৰাজ্যৰ সৌদিকে বিশ্বকৰ্মা পূজাৰ ব্যাপক উৎসাহ উদ্দীপনা সমগ্র ৰাজ্যৰ লগতে গুৱাহাটী মহানগৰীত বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানত বিশ্বখনিকৰক আৰাধনাৰ আয়োজন কৰা হৈছে ভিন্ন প্ৰান্তৰ বিশ্ব আমি আপোনাক দেখুৱাই যাবলৈ চেষ্টা কৰিম এয়া হৈছে আমাৰ কাৰ্যালয়ৰ দৃশ্য নিউজ 18 ৰ কাৰ্যালয়টো উলহ মালহেৰে পালন কৰা হৈছে বিশ্বকৰ্মা পূজা নিউজ 18 ৰ গুৱাহাটীৰ মুখ্য কাৰ্যালয়ত মাংগলিক কাৰ্যসূচীৰ আয়োজন কৰা হৈছে বিশ্বকৰ্মা পূজাৰ এয়া দৃশ্য দেখুৱাইছো আমি বিশ্বকৰ্মা পূজাৰ এই ধৰণে আয়োজন কৰা হ'ল নিউজ 18 ৰ কাৰ্যালয়ত আৰক্ষী চাউলতো বিশ্বকৰ্মা পূজা পালন কৰা হৈছে অস্ত্ৰ ভাণ্ডাৰত অনুষ্ঠিত কৰা হৈছে এই বিশ্বকৰ্মা পূজা প্ৰতি বছৰে বিশ্বকৰ্মা পূজাৰ দিনটোত অস্ত্ৰ শস্ত্ৰসমূহ পৰিষ্কাৰ কৰি বিশ্বকৰ্মা দেৱতাৰ সন্মুখত অৰ্পণ কৰি পূজা কৰা হয় গতিকে সেই দৃশ্য আমি দেখুৱাবলৈ চেষ্টা কৰিম কিন্তু এয়া হৈছে নিউজ 18 ৰ পৰিৱেশ নিউজ 18 ৰ কাৰ্যালয়ত এনেধৰণে বিশ্বকৰ্মা পূজা পালন কৰা হয় আনফালে আমি যি জনাইছোঁ যে আৰক্ষী চাউনীত বিশ্বকৰ্মা পূজা পালন কৰা হয় অস্ত্ৰ ভাণ্ডাৰসমূহ কেনেধৰণে তেওঁলোকে পূজা কৰিছে আমি দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম প্ৰতি বছৰৰ দৰে এইবাৰো পালন কৰা হৈছে বিশ্বকৰ্মা পূজা অস্ত্ৰ শস্ত্ৰসমূহ পৰিষ্কাৰ কৰা হৈছে বিশ্বকৰ্মা দেৱতাৰ সন্মুখত অৰ্পণ কৰা হৈছে পূজা কৰা হৈছে আৰু বিষয়টোৰ সংক্ৰান্তত অধিক জনাব আমাক মৌচুমী শৰ্মা বৰুৱাই আমি মৌচুমী শৰ্মা বৰুৱাৰ ওচৰলৈ যাব বিচাৰিম হয় আজি বিশ্বকৰ্মা পূজা আৰু দেখা পোৱা গৈছে ৰাজ্যৰ প্ৰত্যেক প্ৰান্ততে বিশ্বকৰ্মা পূজা অনুষ্ঠিত হৈছে যিহেতু কোৱা হয় যে জগতৰ প্ৰতিটো নিৰ্মাণ কাৰ্য প্ৰতিটো সৃষ্টিকৰ্মৰ আঁৰত এইগৰাকী বিশ্বকৰ্মা দেৱতাৰ আশীৰ্বাদ থাকে আৰু সেইগৰাকী বিশ্বখনিকৰ বিশ্বকৰ্মা পূজা আজি প্ৰত্যেক প্ৰান্ততে আজি অনুষ্ঠিত কৰা হৈছে আৰু গুৱাহাটী মহানগৰীতো আমি যিহেতু বিভিন্ন প্ৰান্তৰ পৰা আমি দেখুৱাইছোঁ বিশ্বকৰ্মা পূজা কিদৰে অনুষ্ঠিত কৰা হৈছে আৰু আমি এতিয়া দৃশ্য দেখুৱাব বিচাৰিছোঁ গুৱাহাটী মহানগৰীৰ পল্টন বজাৰত থকা যি আৰক্ষী চাউনী আছে সেই আৰক্ষী চাউনীত তেওঁলোকে প্ৰত্যেক বছৰে পূজা অনুষ্ঠিত কৰি আহিছে আৰু এয়া হৈছে আৰক্ষী চাউনীৰ যি অস্ত্ৰ ভাণ্ডাৰ সেই অস্ত্ৰ ভাণ্ডাৰত পূজা অনুষ্ঠিত কৰা হৈছে প্ৰত্যেক বছৰে বিশ্বকৰ্মা পূজাৰ দিনটোত অস্ত্ৰ শস্ত্ৰসমূহ উলিয়াই আনি পূজা কৰা হয় অস্ত্ৰ শস্ত্ৰসমূহ চাফ চিকুণ কৰি যিহেতু যন্ত্ৰপাতি এইসমূহ যন্ত্ৰপাতিৰ দেৱতা বিশ্বখনিকৰ বিশ্বকৰ্মা সেইবাবে যন্ত্ৰপাতিসমূহ আজিৰ দিনটোত তেওঁলোকে উলিয়াই আনে আৰু উলিয়াই আনি চাফ চিকুণ কৰি পৰিষ্কাৰ কৰি তেওঁলোকে আজি যন্ত্ৰপাতিসমূহ বিশ্বকৰ্মা দেৱতাৰ সন্মুখত ৰাখি এই যন্ত্ৰপাতিসমূহ পূজা অৰ্চনা কৰা হয় আমি কিছু কথা পাতিব চেষ্টা কৰিম যিহেতু পূজা অনুষ্ঠিত হৈ আছে এই মুহূৰ্তত আপোনালোকে প্ৰত্যেক বছৰে এই পূজা ভাগ কৰি আহিছে অস্ত্ৰ শস্ত্ৰৰ যি দেৱতা বিশ্বকৰ্মা গতিকে কি ধৰণে আমি প্ৰত্যেক বছৰে শ্ৰী শ্ৰী বিশ্বকৰ্মা দেৱৰ নামৰ পূজা ভাগ আমি আগবঢ়াই আহি আছোঁ আৰু গুৱাহাটী মহানগৰী আৰক্ষী চাউনী যিহেতু আমি প্ৰত্যেক বছৰে অত্যাধুনিকভাৱে কৰি আহি আছোঁ ইয়াতে আমাৰ অস্ত্ৰ শস্ত্ৰ ভাণ্ডাৰ হিচাপে আমি প্ৰত্যেক বছৰে বিশ্বকৰ্মা দেৱৰ নামৰ নামত আমি পূজা এভাগ আগবঢ়াই দিওঁ এই পূজা ভাগত আমাৰ সকলো অফিচাৰ সকলো জোৱান সকলো আমাক কৰ্মকৰ্তা সকলো জড়িত থাকে আৰু সকলোবোৰে ইয়াতে সকলো আমাক আগভাগ দিয়ে এই আগভাগ দিয়াৰ কাৰণে আমি যথেষ্ট অৰিহণা আগবঢ়াবৰ কাৰণে সক্ষম হৈছোঁ আৰু এই পূজা ভাগ কৰিব দিয়াৰ বাবেও আমি অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ সকলোৰে সহযোগিতা হয় সকলোৰে সহযোগিতাৰ মাজেদি আমি এই পূজা ভাগ আগবঢ়াইছোঁ আৰু সকলোৰে সহযোগিতা আছে ইয়াতে এই সহযোগিতাৰ মাজেদি আমি পূজা ভাগ আগবঢ়াই নিব দিয়াৰ কাৰণে আমি অনেক ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি কিছু কথা পাতিবলৈ চেষ্টা কৰিম আজি আয়োজন কি কি আছে খিচিৰি প্ৰসাদ খিচিৰি পায়স প্ৰসাদ এয়াই আমাৰ ইয়াত মোটামুটি 200 তাৰপৰা বাহিৰা সকলোতো আৰক্ষী চাউনীৰে মানুহ গতিকে হিচাপতো আৰু আহিয়ে থাকিব আৰু বেছিও হয় তেনেকুৱা ধৰণৰ 200 লোকৰ বাবে বা তাতোকৈ অধিক হ'ব পাৰে যিহেতু আৰক্ষী চাউনীত এই পূজা অনুষ্ঠিত কৰা হৈছে প্ৰসাদ খিচিৰি বিতৰণ কৰা হ'ব পূজা শেষ হোৱাৰ পাছতে আৰু দেখা পাইছে যে এইখন গুৱাহাটী মহানগৰীৰ পৰা আমি এখন বিশেষ এখন পূজা আমি দেখুৱাইছোঁ